ছাত্ৰ-ছাত্ৰীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ গণিতৰ অধ্যায় তিনি চতুৰ্ভুজ নামৰ অধ্যায়টিৰ অনুশীলনী 3.1 থকা কুৱেশ্যন নম্বৰ 7। ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'ত কুৱেশ্যন নম্বৰ 6লৈকে আমি আলোচনা কৰিলোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'সমূহ চোৱা নাই, তোমালোকে আজিৰ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংক নতুবা প্লেলিষ্টৰ জৰিয়তে আগৰ ভিডিঅ'সমূহ চাব পাৰিবা। এতিয়া বোলা কুৱেশ্যন নম্বৰ 7 কি কৈছে চাওঁ। তলত একোটা সুষম বহুভুজৰ অন্তকোণৰ জোখ দিয়া আছে, বহুভুজকেইটাৰ বাহুৰ সংখ্যা উলিওৱা। আমি ইয়াৰে আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ যে সুষম বহুভুজ কোনবিলাক আৰু অন্তকোণ কোনবিলাকক কয় বা বহিকোণ কোনবিলাকক কয়, সেইবোৰ আমি আলোচনা কৰিলোঁ। গতিকে তোমালোকে আগৰ ক্লাছকেইটা চালে আজিৰ ক্লাছটো বুজি পোৱাত সহজ হ'ব। ইয়াত চোৱা, সুষম বহুভুজৰ অন্তকোণৰ জোখ দিয়া আছে। ধৰা আমি প্ৰথমটো চালোঁ, 1 নম্বৰ 120 ডিগ্ৰী আছে, এটা অন্তকোণৰ জোখ দিয়া আছে 120 ডিগ্ৰী, অৰ্থাৎ প্ৰতিটো অন্তকোণৰ জোখে হ'ব 120 ডিগ্ৰী, কাৰণ যিহেতু বহুভুজটো সুষম হয়। ঠিক আছে, যদি প্ৰতিটো অন্তকোণৰ জোখ যদি 120 ডিগ্ৰী হয় তেতিয়াহ'লে বাহুৰ সংখ্যা কিমান, আমি বাহুৰ সংখ্যা উলিয়াব লাগিব। গতিকে বলাচোন আমি এইকেইটা বহীত পাতি লওঁ। আমি গণিতটো এইদৰে পাতি ল'ব পাৰোঁ, আমি জানো যে সুষম বহুভুজৰ প্ৰতিটো অন্তকোণৰ জোখ এইটো 2n-4 × 90° / n, য'ত এন মানে কি বুজায়, এন সমান বাহুৰ সংখ্যা, মানে বহুভুজটোৰ বাহু কেইডাল আছে সেইটোৱে এনে মানে এনেৰে চিহ্নিত কৰা হৈছে। ঠিক আছে, এতিয়া এইটো সূত্ৰ ব্যৱহাৰ কৰি আমি গণিতটো আমি কৰিব পাৰিম। এইটো সূত্ৰ আমি ব্যৱহাৰ কৰিম, চাবা প্ৰশ্নমতে 2n-4 × 90° / n ইকুৱেল টু কিমান, 120 ডিগ্ৰী, অৰ্থাৎ 120 ডিগ্ৰী আছেনে, মানে প্ৰতিটো অন্তকোণৰ জোখ 120 ডিগ্ৰী বুলি আছে প্ৰশ্নটোত, হয়নে? গতিকে ইয়াৰ পৰা আমি এনৰ মান উলিয়াম, চাবা এইখিনি সমাধান কৰা, এইটো হ'ব 2n-4 × আমি 90 লিখিলোঁ, ঠিক আছে, ইকুৱেল টু এইটো লিখিলোঁ, এনৰ লগত এই 120টো পূৰণ হ'ব, ডিছ ইমপ্লাইজ এতিয়া 90ৰে এই দুটাকে পূৰণ কৰা, 90ৰে 2n-ক পূৰণ কৰিলে, 2ৰ লগত 90 পূৰণ কৰিলে 180, 180n হ'ব, মাইনাছ 4ৰ লগত 90 পূৰণ কৰা, 4 × 9 = 36, আৰু এটা শূন্য আছে যিহেতু এটা শূন্য দিব লাগিব, 360 ইকুৱেল টু, ইয়াত এনটো লিখা নহ'ল, ইয়াত এনটো লিখিব লাগিব, এতিয়া এন আৰু এই 120 এইটো পূৰণ হৈছে, ঠিক আছে, গতিকে 120n, এতিয়া ইয়াত আছিলে 120n, দিছ ইমপ্লাইজ যে 120nটো তুমি বাফালে না, 180n-120n ইকুৱেল টু ইয়াত আছে -360, সমান চিহ্ন সফালে গ'লে +360 হ'ব, এইটো দিছ ইমপ্লাইজ, এতিয়া এইটো বিয়োগ কৰা, শূন্যৰ পৰা শূন্য গ'লে 0, 8ৰ পৰা 2 গ'লে 6, 1ৰ পৰা 1 গ'লে 0, আমি এইটো শূন্যটো নিলিখোঁ, গতিকে 60n হ'ব, 60n ইকুৱেল টু 360। এতিয়া এই 60টো যদি আমি এই 60ক আমি যদি সমান চিহ্নৰ সফালে নিওঁ কি হ'ব, 360ক 60ৰে হৰণ কৰিব লাগিব, এন ইকুৱেল টু 360/60, এই 60টো তলত গ'ল, 0 0 কাটি দিয়া, 6ৰে 36ক কাটিলে 6 বাৰ, দিছ ইমপ্লাইজ এন ইকুৱেল টু আমি কি পালোঁ, 6, অৰ্থাৎ এন মানে আমি কি বুজিছিলোঁ, বাহুৰ সংখ্যা, ইয়াত আমি লিখিছিলোঁ এন ইকুৱেল টু বাহুৰ সংখ্যা, গতিকে বহুভুজটোৰ কেইডাল বাহু থাকিব, 6ডাল থাকিব, এতেকে বহুভুজটোৰ বাহুৰ সংখ্যা 6, এইটোৱে হ'ব আনচাৰ। এতিয়া 2 নম্বৰটো চোৱা, আমি 2 নম্বৰটো ঠিক সেইদৰে কৰিম যে আমি জানো যে সুষম বহুভুজৰ প্ৰতিটো অন্তকোণৰ জোখ কিমান, 2n-4/n × 90°। এতিয়া প্ৰশ্নমতে
প্রতিটো অন্তকোণৰ মান কিমান দিয়া আছে? দুই নম্বৰটোত আছে 144, 144। গতিকে আমি লিখিব পাৰিম টুৱাইচ এন মাইনাছ ফ'ৰ ডিভাইডেড বাই এন ইনটু 90 ইকুৱেল টু কিমান দিয়া আছে 144। ইয়াত টুৱাইচ এন মাইনাছ ফ'ৰৰ লগত 90 ৰাখি দিয়া, টুৱাইচ এন মাইনাছ ফ'ৰ ইনটু 90, আৰু এই এনটো যে আছে এনটো সমান চিহ্ন সোঁফালে গ'লে 144 লগত পূৰণ হ'ব, 144 এন, অৰ্থাৎ 144 আৰু এন ইয়াত পূৰণ হৈ আছে। দুইৰ লগত 90 পূৰণ কৰিলে 180, 180 এন মাইনাছ 4 × 3 = 36, আৰু 0 × 3 = 60 ইকুৱেল টু 144 এন। দিছ ইমপ্লাইজ এতিয়া 144 এনটো তুমি এইটো বাফালে আনা, 180 এন মাইনাছ 144 এন ইকুৱেল টু মাইনাছ 360, এইপিনে আহিলে প্লাছ 360 হ'ব। ইয়াত 10ৰ পৰা 4 গ'লে 6, ইয়াত 7 থাকিলে, 7ৰ পৰা 4 গ'লে 3, 1ৰ 1 গ'লেতো 0, গতিকে 36 এন ইকুৱেল টু 360। দিছ ইমপ্লাইজ এন ইকুৱেল টু কিমান হ'ব? 360 ডিভাইডেড বাই 36, গতিকে 10 বাজ যাব, হয়নে? ইকুৱেল টু দিছ ইমপ্লাইজ এন ইকুৱেল টু 10, 36ৰে আমি যদি 360 যদি কাটো 10 বাজ যাব। গতিকে বহুবস্তুৰ বাহু সংখ্যা 10, এইটো আনচাৰ। এতিয়া বোলা তিনি নম্বৰটো চাওঁ। তিনি নম্বৰটো কি আছে? অন্তকোণটোৰ মান দিয়া আছে, এটা অন্তকোণৰ মান দিয়া আছে 156। গতিকে এই আমি ইয়াতো এই সূত্ৰটো ব্যৱহাৰ কৰিম, টুৱাইচ এন মাইনাছ ফ'ৰ ডিভাইডেড বাই এন ইনটু 90°। আমি 90 লিখিলোঁ ইকুৱেল টু কিমান হ'ব? কিমান দিয়া আছে? 156, 156। আগৰটো নিচিনাকৈ কৰি যোৱা, টুৱাইচ এন মাইনাছ ফ'ৰ ইনটু 90 ইকুৱেল টু 156 এন। দিছ ইমপ্লাইজ এইটোৰ টুৱাইচ এনৰ লগত 90 পূৰণ কৰা, 180 এন মাইনাছ 4 × 36, এটা 0 আছে, 360, 156 এন, 180 এন এইটো বাফালে আনা, মাইনাছ 156 এন ইকুৱেল টু 360। দিছ ইমপ্লাইজ এইটো বিয়োগ কৰা, 10ৰ পৰা 6 গ'লে 4, 7ৰ পৰা 5 গ'লে কিমান হ'ব? 2, 1ৰ পৰা 1 গ'লে 0, 0 নিলিখোঁ, গতিকে 24 এন ইকুৱেল টু 360। দিছ ইমপ্লাইজ এন ইকুৱেল টু কিমান হ'ব? এতিয়া 360 24ৰে হৰণ কৰা, 360 ডিভাইডেড বাই 24, 2ৰে কাটা, 2 × 2, 2 × 4, 12 গ'ল, এইটোকো 2ৰে কাটা, 2 × 2, ইয়াত 16 হ'ল, 2 × 8 = 16, 2 × 0 = 0। আকৌ 2ৰে কাটা 6 বাৰ, ইয়াকো 2ৰে কাটা, 2 × 9 = 18, 2 × 9 = 18, 2 × 0 = 0, 2ৰে 3 বাৰ, 2 × 3 = 6, 2 × 4 = 8, 1 ভাগি থাকিল 10 হ'ল, 2 × 5 = 10, 3ৰে কাটা, 3 × 3, 1 ভাগি থাকিল 15 হ'ল, 3 × 5 = 15, গতিকে আমি কি পালোঁ? দিছ ইমপ্লাইজ এন ইকুৱেল টু 15। গতিকে এতেকে বহুবস্তুৰ বাহুৰ সংখ্যা 15, এইটো আনচাৰ। 4 নম্বৰটো কিমান দিয়া আছে? অন্তকোণৰ মান দিয়া আছে 135, গতিকে প্ৰশ্নমতে আমি কি লিখিম? টুৱাইচ এন মাইনাছ ফ'ৰ ডিভাইডেড বাই এন ইনটু 90 ইকুৱেল টু 135, 135 ডিগ্ৰী দিয়া আছে। দিছ ইমপ্লাইজ টুৱাইচ এন মাইনাছ ফ'ৰ হ'ল ইনটু 90 ইকুৱেল টু 135 এন, এইটো ডিছ ইমপ্লাইজ আগৰ নিচিনাকৈ কৰি যোৱা,
2 এন ৰ লগত 90 পূৰণ কৰিলে হ'ব 180 n মাইনাছ 360 ইকুৱেল টু 135 n। এতিয়া 135 n টো তুমি বাফালে আনা 180 n মাইনাছ 135 n ইকুৱেল টু 360। দিছ ইমপ্লাইজ এইটোৰে এইটো এইটোৰ পৰা এইটো বিয়োগ কৰা, দহৰ পৰা পাঁচ গ'লে কিমান হ'ব পাঁচ, ইয়াত থাকিল সাত, সাতৰ পৰা তিনি গ'লে চাৰি, একৰ পৰা এক গ'লে শূন্য, গতিকে ফৰ্টি ফাইভ এন পালোঁ আৰু এইপিনে থ্ৰী ছিক্সটি। এতিয়া এন ইকুৱেল টু থ্ৰী ছিক্সটি তুমি ফৰ্টি ফাইভেৰে হৰণ কৰা, তিনিৰে কাটা, এইটো হ'ব পোন্ধৰবাৰ যাব হয়নে, পোন্ধৰ তিনি গুণ পঞ্চল্লিছ, এইটো হ'ব তিনি গুণ তিনি, তাৰপিছত তিনি দুই গুণ ছয়, তিনি শূন্য গুণ শূন্য। এতিয়া আকৌ তিনিৰে কাটা পাঁচবাৰ, তিনি পাঁচ গুণ পোন্ধৰ, বাৰক কাটিলে চাৰিবাৰ, তিনি শূন্য গুণ শূন্য, পাঁচেৰে চল্লিছক কাটা আঠবাৰ যাব, পাঁচ আঠ গুণ চল্লিছ, গতিকে কি পালোঁ, দিছ ইমপ্লাইজ এন ইকুৱেল টু এইট, এইটো এইট, গতিকে বহুভুজটোৰ বাহুৰ সংখ্যা আঠ, এইটো আনচাৰ, এইটো হ'ব আনচাৰ। ইয়াত এটা বস্তু লিখিবা যে ইয়াত এনটোৱে বাহুৰ সংখ্যা বুজাইছে, ইয়াত লিখিবা এন সমান বাহুৰ সংখ্যা, ঠিক আছে। ঠিক তেনেদৰে তিনি নম্বৰ বা দুই নম্বৰ এই দুটাত লিখা নহ'ল, এই দুটাটো লিখি ল'বা, তিনি নম্বৰটো ইয়াত লিখি ল'বা য'ত এন সমান বাহুৰ সংখ্যা। এন সমান বাহুৰ সংখ্যা, এতিয়া পাঁচ নম্বৰটো চোৱা, আমি আগৰ নিচিনাকে এইটো আমি লিখি লৈছোঁ, সুষম বহুভুজৰ অন্তকোণৰ জোখ টুৱাইছ এন মাইনাছ ফ'ৰ ডিভাইডেড বাই এন ইনটু নাইণ্টি, য'ত এন মানে কি বুজাইছে বাহুৰ সংখ্যা, এন সমান বাহুৰ সংখ্যা। প্ৰশ্নমতে আমি এইখিনি মানে কি লিখিব পাৰিম, টুৱাইছ এন মাইনাছ ফ'ৰ ডিভাইডেড বাই এন ইনটু নাইণ্টি ইকুৱেল টু হাণ্ড্ৰেড ছিক্সটি ফাইভ। পাঁচ নম্বৰটো এশ পঁয়ষষ্ঠি ডিগ্ৰী আছিলে, এইখিনি এতিয়া সমাধান কৰা, টুৱাইছ এন মাইনাছ ফ'ৰ এইখিনিৰ লগত নাইণ্টিটো পূৰণ কৰিবা ইকুৱেল টু 165ৰ লগত এই এনটো পূৰণ হ'ব, পূৰণ হ'ব, ঠিক আছে। এই এনটো যদি আমি সফালে লৈ যাওঁ, দিছ ইমপ্লাইজ এইটো টুৱেল্ভ এনৰ লগত নাইণ্টি পূৰণ কৰিলে 180 এন মাইনাছ 360 হ'ব, চাৰিৰ লগত নব্বৈ পূৰণ কৰিলে 165 এন সফালে থাকিলে, দিছ ইমপ্লাইজ 180 এন এইটো বাফালে আনা মাইনাছ 165 এন ইকুৱেল টু 360, দিছ ইমপ্লাইজ এতিয়া এইটো পাতি বিয়োগ কৰা, দহৰ পৰা পাঁচ গ'লে পাঁচ, ইয়াত সাত থাকিল, সাতৰ পৰা ছয় গ'লে এক, একৰ পৰা এক গ'লে শূন্যটো লিখিব নালাগে, গতিকে ফিফটিন এন পালোঁ ইকুৱেল টু 360, দিছ ইমপ্লাইজ এন ইকুৱেল টু কি হ'ব 360 ডিভাইডেড বাই ফিফটিন, এইটো কটাকটি কৰা, তিনিৰে কাটা পাঁচবাৰ, তিনি পাঁচ গুণ পোন্ধৰ, তিনিৰে তিনি কাটিলে একবাৰ, ছয় কাটিলে দুইবাৰ, শূন্য কাটিলে শূন্য। এতিয়া পাঁচেৰে কাটা, পাঁচেৰে বাৰক কাটিলে দুইবাৰ, পাঁচ দুগুণ দহ, দুই বাকী থাকিলে বিছ হ'ল, গতিকে পাঁচ চাৰি গুণ বিছ, দিছ ইমপ্লাইজ এন ইকুৱেল টু কিমান 24, গতিকে বহুভুজটোৰ বাহুৰ সংখ্যা চৌব্বিছ, এইটো হ'ব আনচাৰ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া ভিডিঅ'টো ইমানেই আছিলে, পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম, এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।